অৰুন্ধতী, তোমাৰ প্ৰেমত পৰিলো জানা। এনেহেন লাগে পৃথিৱীৰ সমস্ত ৰঙা নীলা ফুলসমূহ যেন কেৱল মোৰ বাবেই ফুলিছে। পৃথিৱীৰ সমস্ত সুখৰ ভাণ্ডাৰ যেন কেৱল ময়েই, আৰু দুবৰি বন জিলিকোৱা সেই পূৰ্ণিমাৰ জোনটিও যেন কেৱল মোৰ বাবেই পোহৰ দিয়ে। এয়া তোমাৰ প্ৰেমৰেই প্ৰভাৱ অৰুন্ধতী। তোমাৰ ক'লা কিচকিচিয়া চুলিকোছাই যেতিয়া তোমাৰ কঁকাল চুৱে, তেতিয়া মোৰ হৃদয়ত প্ৰেমে কঠীয়া পাৰে। আৰু সেই কঠীয়াত সাৰ পানী কিহে যোগাই জানা? তোমাৰ দেহত ঢৌ তোলা লাহি ভাঁজ পৰে অৰুন্ধতী। তোমাৰ তেজমঙহৰ মৰম লগা মুখখনে যেতিয়া অভেদী ৰহস্যৰ হাঁহি মাৰা, মোৰ দুচকুৰ ৰেটিনাত তোমাৰ প্ৰতিবিম্ব নিবদ্ধ হৈ পৰে, আৰু সকলো যেন অসাৰ কেৱল ধোঁৱা ধোঁৱা। এনেহেন লাগে পৃথিৱীৰ সকলো যেন স্তব্ধ হৈ পৰিছে, কেৱল তুমি হাঁহিছা আৰু মই চাইছো। এয়াই হয়তো প্ৰকৃত প্ৰেমৰ অনুভূতি অৰুন্ধতী। মোৰ হৃদয়ৰ ভায়লিনৰ তার কপাই যোৱা তোমাৰ নাম অৰুন্ধতী। মোৰ মন মগজুত বিয়পি থকা তোমাৰ নাম অৰুন্ধতী। লেকমিৰ কাজলেৰে উপচাই থোৱা তোমাৰ চকুৰ ভাষা বুজিবলৈ মই অসমৰ্থ, কিন্তু তোমাৰ প্ৰেমত পৰিমেই পৰিম।